হয় নিশ্চয়কৈ। এতিয়া ব্ৰহ্মপুত্ৰৰ যি জলপৃষ্ঠ বৃদ্ধি পাইছে, যাৰ ফলত নেকি এতিয়া দ্বীপৰবাসীৰ ৰাইজ শংকিত হৈ পৰিছে, কেইবাখনো গাঁৱৰ ৰাইজ শংকিত হৈ পৰিছে। অতীত কেইবাখন যদি দেখা মনত কৰিছোঁ, তীব্ৰ গৰাখহনীয়া আৰম্ভ হৈছে, যিহেতু যথেষ্ট পৰিমাণৰ গৰাখহনীয়া হৈছে, যাৰ ফলত এতিয়া যথেষ্ট পৰিমাণৰ শংকিত হৈ পৰিছে ইয়াৰ স্থানীয় লোকসকল। গহপুৰত যি হাতীবন্ধীয়া লোকসকল আছে, যথেষ্ট পৰিমাণৰ ব্ৰহ্মপুত্ৰৰ গৰাখহনীয়াৰ ফলত এতিয়া দিশহাৰা হৈ পৰিবলগীয়া হৈছে, যাৰ ফলত নেকি এতিয়া যথেষ্ট চিন্তাৰ কাৰণ হৈ পৰিছে। মোৰ লগত ইয়াৰ স্থানীয় লোকসকল আছে, কওকচোন, যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে, প্ৰতিদিনে গৰাখহনীয়া হৈ আছে, কি ক'ব বিচাৰে? হয়, চৰকাৰে দিছে গৰাখহনীয়াটো আপোনাৰ প্ৰায় আজিৰ পৰা 12 বছৰ আগৰ পৰা হৈ আছে, কিন্তু চৰকাৰে ইয়াত আপোনাৰ প্ৰায় 14 কোটি টকাৰ যোনটো প্ৰজেক্ট দিছিলে জিঅ' বেগ, সেইটো মানে ভালকৈ ইমপ্লিমেণ্ট হোৱা নাই। যিখিনি পইচা আছিল সেইখিনি মানে অযথা মানে ব্যৱহাৰ হৈছে, মানে ভালকৈ ইমপ্লিমেণ্ট হোৱা নাই কাৰণে এতিয়া যোনটো জিঅ' বেগ দিছিলে 14 কোটি টকাৰ, 1 বছৰ নহওঁতে নদীয়ে উটুৱাই নিলে, আধাখিনি উটুৱাই নিছে প্ৰায়। তো এনেকৈ হ'লেতো নহ'ব, যে আমি চৰকাৰৰ ওচৰত বিনম্ৰ অনুৰোধ যে এই বিষয়ত কিবা গুৰুত্ব সহকাৰে মানে গুৰুত্ব হয় নিশ্চয়কৈ। আপোনাক কাকলে আহিছোঁ, যথেষ্ট চৰকাৰে ইয়াত টকা পইচা খৰচ কৰিছিল, কিন্তু আপোনালোকৰ যিটো গৰাখনে সমস্যা হৈ ৰখিছে, কি কয়? সেইটো সমস্যাটো আমাক সমস্যা হোৱা যেন নহ'ল, যেনেকৈ খৰচা কৰিছে তেনেকৈ মানে ব্ৰহ্মপুত্ৰৰ গৰা যেনেকৈ নি আছে, সেইটো একো সমাধান কৰিব পৰা নাই চৰকাৰে। চৰকাৰে বান্ধটো দিয়া নাই, ভালকৈ চাই চিন্তি কৰা নাই। এতিয়া আমি নদী কিনাৰ সন্মুখৰ মানুহ সেইকেইটা মানে ইয়াৰ পৰা উঠাই যাবলগীয়া হৈ আছে, গৈছে কিছুমান বা থাৰ মানে উঠি গ'ল, আৰু এইকেইটা যাবলৈ মানে আৰম্ভ হৈ আছে। মই নিশ্চয়কৈ আপোনাৰ কাষলৈ আহিছোঁ, বানৰ যিটো সমস্যা, এই সমস্যাটো আছে, তাৰ ফল সমান্তৰাল কিন্তু গৰাখহনীয়া হৈ আছে, কি ক'ব বিচাৰে? আমিতো কি কৰিব বিচাৰোঁ, এই এইবিলাক কাম কৰিছে, কাম কৰিব নোৱাৰে, এই বালিটো চব বস্তাত ভৰাই দিয়ে, এইটো বস্তাটো চব উঠাই নিয়ে, এতিয়া আমাৰতো চব এতিয়া চাপৰি বনি আছে আমাৰ মাটিটো এতিয়া। হয় নিশ্চয়কৈ, এতিয়া যথেষ্ট পৰিমাণৰ ক্ষোভ প্ৰকাশ কৰিছে চৰকাৰখনৰ প্ৰতি, যিসমূহ জিঅ' বেগ দিছিলে, জিঅ' বেগসমূহ সুপৰিকল্পিত নোহোৱাৰ ফলত এতিয়া যথেষ্ট পৰিমাণৰ গৰাখহনীয়া সমস্যাটো কিন্তু ইয়াত কমা নাই, দিনক দিনে বৃদ্ধিহে পাইছে, আৰু জলসম্পদ বিভাগৰ বহুখিনি গাফিলতিৰ ফলতে এতিয়া স্থানীয় লোকসকলে ভুক্তভোগী হ'বলগীয়া হৈছে, যাৰ ফলত নেকি এতিয়া যথেষ্ট পৰিমাণৰ গৰাখহনীয়া সমস্যা ইয়াত দেখা দিছে।